কপৌ ফুল বাৰু ঘৰত আছে, কিন্তু দিবলৈহে মানুহ নাই। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল, আৰু যা যা বেয়া চলি আছে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আপোনালোকৰ ভাল হওক। তো গাইজ, যিহেতু আজি মানুহ বিহু, আজি মানুহ বিহু দিনাখনো মোৰ গাত বিহু বিহু লগা নাই, কাৰণ মোৰ বিহুটো কালিয়ে যোৱাগৈ নাই জানো। মই গৰু সন্তাৰ সম্পাদক, আমাৰ গৰু সন্তাৰ সভাপতি এয়া। কি কৰে সভাপতি নহয় নি, হবই লাগিব। আজি কি কাৰণে তোক এখন চাদৰখন জাপি আছ কচোন? হব হব, বনাম। যি কি নহওক, ৰিলছৰ পৰা এটাই ভাল উপকাৰ হৈছে, ছোৱালীকেইজনীয়ে ৰিলছ বনাওঁতে নিয়ে চাদৰ মেখেলা পিন্ধিবলৈ শিকিছে নে কি কয় আমাৰ আকচলি? মোৰ বিহুটো যোৱাগে নাই জানো, যোৱা কালি পালন কৰিবই নাপালো নহয় ধুলংগে। পাপাক সেয়া কব লাগিব নহয়, যিহেতু পাপা ঘৰৰ মুৰব্বী। এই তই গা ধুলি নাই? হে ধুলো, জানো মই এনেই সুধিছো। ভাবিছিলে তই এতিয়া সভাপতি হলে কি হব, তোৰ এম বিহুটো যোৱা কালি গ'লগে চোন, আকৌ ইবছৰকে তোক সেৱা ল'ব লাগিব আকৌ দেই। গা ধুবলে বুলি ওলাই আহিলো, ওলাই আহোঁতেই দেখিলো নহয় কপৌ ফুল, ৱেও মাত্ৰ দুপাহে নাই, বহুত আছে। এয়া ইয়াত তিনিপাহ আৰু আছে, ইয়াতো তিনিপাহ আৰু আছে, এয়া চাৰিপাহ পাঁচ ছয়পাহ আৰু আছে। কপৌ ফুল বাৰু ঘৰত আছে, কপৌ ফুল বাৰু ঘৰত আছে, কপৌ ফুল বাৰু ঘৰত আছে, কিন্তু দিবলৈহে মানুহ নাই। থেংক ইউ। চপা দেখিলে আপোনালোকে, চপাহৰ পিছত সাত পাহ আঠ পাহ ন পাহ আৰু ক'ৰবাত আছে নেকি? নাই, ন পাহ কপৌ ফুল মানিব লাগিব, কিন্তু গাটো ধুই লওঁ আকৌ পিছত মাই চিৰি পিনে কি বুলি কৈ দিব দৌৱে ধুইছোঁ গা মই গাটো। তই গাইজ দেখিলে নাই মাৰ কথা কৈছোঁ যে তেনেকৈ নকলে বাৰু, দৌ ৰৈ আছে আমি শৰাই ল'মগৈ বুলি, ভাত নোখোৱাকৈ তো ধুই লওঁ। নিজৰহে গা ইমান মুচি মুচি নুধুলেও হ'ব ন আকৌ। তো ফাইনেলি গা ধুই হৈ গ'ল, তো এতিয়া ধুতি পিন্ধি ল'লোঁ, আৰু লগতে পাপাই মোক বিহু বুলি কি দিলে জানে নাই বাৰু, চাবনি। এয়া যি কি নহওক দিছে তো ন, এতিয়া শয়াভাগ ধৰি লওঁ।
কিমান দিলে দেখুৱা আকৌ দেখুৱা না দেখুৱাম বিহু বুলি প্ৰথম প্ৰথম পাই গেলো পাপা পা 20 টকা আগতে কি ললো বাৰু 2000 এই দুখ 500 টকা দিয়ক মোক যে 2000 দি দিয়ক দৌৰে লগত সহায় ল'বলৈ আহিলোঁ কিন্তু দৌৰে ভাত খাই আজৰি সেইটো কাৰণে এতিয়া নামঘৰতে চাকি গছ জ্বলাছে মাতাছে টোপ জ্বলাছে বাহিৰৰ পৰা সহায়টো ল'ম আৰু এতিয়া আমি এবাৰ ল'লে হ'ব নে এয়া মাজু দাই এতিয়া ইমান চোকা হলে দৌহাৰ টোপোলা ৰাতি নাই জানো এতিয়া ঐ যিটোহে গৰম এইফালে আমাৰ জেং বিহু দল ওলাই আহিছে বিহু কৰিবৰ কাৰণে থেংক ইউ পাই গেলো 20 টকা তো গাইজ মাজুদাহঁতৰ ঘৰত ভাত খাবলৈ আহিলোঁ এতিয়া আমাৰ আয়ুষো আহিলে এয়া ভাত খাবলৈ আমলৈ টোপ এইফালে বগৰী আছা টেঙাজোল লগতে মাছ দিছে এইফালে চানা ভাজি তো খাই লওঁ নহ'লে দেই ভাতটো ৰাতিপুৱা পৰা খোৱা নাই এতিয়া 11টা বাজিলে ভাত খাই হৈ গ'ল চকুৰো মুঠচোন হাতখন মেল হাতখন আগলৈ বহা এখন এনেকৈ কওঁ হাতখন এনেকৈ কওঁ এখন এনেকৈ দেখ চকিটা মোৰ গামোচা অটাই লওঁ গামোচা অটাই পিনে এখন গামোচা অটাই লওঁ ডিঙি পৰা ডিঙিত লৈ থাকে হাতৰ পৰা উৱাই লওঁ এইডোখৰ অকল হাতখন মেল চকিটা মুদি লওঁ হৈ গ'ল বিহুত চলিবি দেই নালাগে আৰে এতিয়া থৈ দে যেতিয়া ভিডিঅ'টো অফ কৰিম তেতিয়া ঘূৰাই দিবি এতিয়া থৈ দে এতিয়া আমি হুঁচৰি গাবলৈ আহিছোঁ আমাৰ প্ৰথম প্ৰগ্ৰেম হৈছে নামঘৰত নামঘৰত সেয়াটো লৈ লওঁ দেই ধুনীয়াকৈ
আজিলে মানে ইমানখিনি, বাকিখিনি বেলেগ দিনত দেখাম। যদি আজিয়ে সব দেখুৱাই বেলেগ দিনত দেখাবলে নাথাকিব যে দেই। তো গাইজ, বিহু গাই পুৰা ঘূৰি ফুৰিছো, বিহু গাই হৈ গল। এতিয়া নাচনি থৈ আছো গাই, গান্দা গাই দিব, গান্দা গা বেলেগ নাম কি গাবি? হয় নাই হয় নাই হয় নাই হিসাব নিকাশ কৰি আছে। তো পইচা ভিতৰ হৈ গল, মোৰ ভাগত কিমান পৰিলে চাবনি? কাইলৈ মিনাই খাম, মিনাই খাম। তো ফাইনেলি ঘৰ পাই গলোহি, এতিয়া ভাত খাম। ভাত খোৱাৰ আগতে টাইমটো কিমান হ'ল চাবনি? এয়া 12:19। এয়া আমাৰ পেপুৱা ভাইটি মানস কোঁৱৰ। মোৰ বয়স দুটা, এটা এইটো আৰু এটা এইটো। আমাৰ পেপুৱা ভাইটিয়ে মই এতিয়া ভাত খাম। আজিনো ভাত খাবলৈ কি কি আছে চাওঁ বলক। এইফালে চাটনি, এইফালে ব্ৰইলাৰ মাংস, এইফালে টেঙা জোল, এইফালে চাওমিন। তো ভাতটো খাই লওঁ নহ'লে দে। তো ফাইনেলি মোৰো হ'বলৈ হৈ গ'ল, কিন্তু এইখিনি কাৰোবাক পোৱাতকৈ চোৱাৰ অনুভৱ বেছি সুন্দৰ। কাৰণ পোৱাৰ শেষ আছে, চোৱাৰ কোনো শেষ নাই। তো গাইছ, আপোনালোকে আজিৰ এই ভিডিঅ'টো কোন ঠাইৰ পৰা চাইছিলে কমেণ্ট এটা কৰি জনাই দিব।